এখানে এখন মানে জীবনটোলে না যায় যিমান দিন থাকে 5 বছর 10 বছর যিমান দিন থাকে এখানে আর তাতে মোরার জীবনটোক লাগে চলি যায় আর যাতে এইচু আগর দিকে যা পাছত দি যাওয়া আর ফেলে এইচু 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 আর এখন মানে ডিজিটাল কমে পায় বিএসএক্স এর ভি4 এখন ক্লাস পি পি সব আর সাবি পাত করে সব আর সাবি পাত দিয়া সাংখারি পালো আর সাংখার মানে হাজালক বাড়ি পাই মানে ঘর যাবার সাংখারি পালো আর সাংসারি মানে সকলে যেন ব্যায়াম হসপিটাল যে আছে সাংখারি পালো আর সাংখারি পাওয়াতে যাই থাকলে খপকে কারণে স্টার্ট বন্ধ হয়ে গেল আর স্টার্ট বন্ধ হয়ে গেলে মানে চালো আর এখানে মেকানি না পাই মেকানি পা রখি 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 দাদা একবার চলাই চলাই কিন্তু বর্তমান ঠিকই আছে যদি গাড়িখান তার ইচ্ছা যাওয়ার বছর যদি কালি যদি কারণ মানে আকৌ মানে খেলিব লগা হয় তেতিয়াহ'লে আমাৰ গাড়ী প্ৰব্লেম আছে যদি আৰু খেলিব লগা নহয় তেতিয়াহ'লে মানে বৰ্তমান ঠিকে দেখোঁ বৰ্তমান চলাই আছোঁ মানে চলাই আছোঁ একালে ৰাতো নমস্কাৰ অন্যতা ভিতৰত কোনো পাঁচ টকা দাম জনাইছোঁ মানে মই আজি আহিলোঁ বৰ্তমান গুৱাহাটীত আহিলোঁ আৰু গুৱাহাটীত মানে কি আমাৰ যিটো চখ আছিল মানে বাৰা চাৰিআলি ৰঙিয়াটো চাৰিআলি চাৰিআলি এখন গাড়ী ল'ম বুলি ভাবিছিলোঁ মানে গাড়ী ল'ম পালচাৰ নাইবা FZS যিকোনো এখন গাড়ী ল'ম বুলি ভাবিছোঁ আৰু গাড়ীখন মানে কি হয় কথাটো আৰু চালে যেতিয়া আজি বন্ধ মানে আমি আজি যাম আজি গুৱাহাটীত গাড়ীখন ল'ব যাম অৰ্থাৎ মালিগাঁৱত যাম আৰু মালিগাঁৱত মানে কি আহি কেনে আহি আছোঁ মানে পালচাৰ এন এছ 60 কিমান লাগে বা FZ ইয়ামাহাৰ FZS কিমান লাগে মানে কিমান ডাউন পে'মেণ্ট দিলে কিমান কিস্তি সকলো বিষয়ে জানিম যদি আপোনালোকে যে গাড়ীখন ল'ব বিচাৰি আছে যে আপুনি গাড়ী ল'ব ল'ম বুলি ভাবি আছে তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক বেট ইণ্টাৰেষ্টিং মানে ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে মানে মোৰ এখন ঠিক তেনেদৰে গাড়ী ল'ম বুলি ভাবিছোঁ আজি পালচাৰ এন এছ বা FZS যিটো এখন ল'ম আৰু মানে ব্লক পিছে কিমান ডাউন পে'মেণ্ট দিলে কিমান আহে ব্লক পিছে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বা মানে জালুকবাৰী নাই জালুকবাৰীৰ পৰা আমি আদাবাৰী পালোঁ আৰু আদাবাৰীৰ পৰা যিটো মালিগাঁও পাম আৰু এনেকৈ লাহে লাহে আমি যাই কিনে মালিগাঁও পালোঁ ইয়াৰ মালিগাঁও মালিগাঁও এখন মানে আগৰে ব্ৰিজ এখন মানে আগত জাষ্ট অলপমান ডেকৰেশ্যন কৰিছে যিহেতু নতুন আগৰ ব্ৰিজখন মানে বনাইছি না সেইকাৰণে এখন অলপমান ডেকৰেশ্যন কৰিছে আৰু এখন ডেকৰেশ্যন পাছে পাছে আমি যাই গ'লোঁ ডাইৰেক্ট মালিগাঁও এইখন হৈছে মালিগাঁৱৰ একেবাৰে অসমৰ ভিতৰত একেবাৰে ডাঙৰ দীঘল মানে দীঘল আৰু দীঘল মানে ব্ৰিজখন এখনৰ ওপৰতে আমি বাইক চলাই বৰ্তমান গৈ আছোঁ গুৱাহাটী আমি ডাইরেক্ট আহি ডিলাৰ পালোঁ আৰু ডিলাৰত মানে ডাইৰেক্ট জোৰত চিনি আহিলে গুৱাহাটী ডিলাৰ পালোঁ আৰু ডিলাৰত চাই আছোঁ কোনখন বাইক কি FZ মানে বহুতকেইটা মজা লৈছে না কোনটো লওঁ কি লওঁ ভাবি আছোঁ আৰু ভাবি ভাবি ভাবিছোঁ ঘেহু কালাৰ তলৰ নে ৰেড কালাৰ তলৰ ৰেড কালাৰ তলৰ নে ঘেহু কালাৰ তলৰ এনেকৈ বহুতবাৰ চইচ কৰিলোঁ চইচ কৰি মোৰ ভাল লাগে এনেকৈ আমি R15 কিন্তু R15 ল'লে নহ'ব সেইকাৰণে কি কৰিলোঁ চইচ কৰিলোঁ আৰু চইচ কৰি কিনে আমি চালোঁ কি হ'ল ফাইনেন্সৰ লগত ফাইনেন্সত চহীতে মাৰিব লগা হ'ল যেতিয়া ফাইনেন্স কৰিম না মানে অলপ বেছিকৈ ডাউন পে'মেণ্ট দিম যেতিয়া কিস্তিটো কমায় ফাইনেন্সত চালোঁ কমান কি কিমান কি ডাউন পে'মেণ্ট হ'ব কিমান কি হ'ব কিন্তু লাষ্টত গম পালোঁ যে গাড়ীখনৰ দাম হৈছে গাড়ীখন দাম চাব লাগে মানে গাড়ীখন বহীখন যিটো দাম আছে সেই দামটো চাব লাগে দামটো চালোঁ কি 153,000 কিবা 400 মানে 90 সেনেকৈ গম পালোঁ আৰু গম পাই কিনে যিটো ফাইনেল গম পালোঁ কিমান কিস্তি কিস্তি নাই গম পালোঁ আৰু গম পাই ফাইনেলত লাষ্টত আমি কি কৰি দিলোঁ চহীটো মাৰি দিলোঁ আৰু এনেকৈ চহী এটা ৰিটো নহয় মোটামুটি 27 না 28 চহী মাৰিব লাগে জানো ৰিক্স মানুহ মৰি গ'লেও পইচা দিবই লাগিব গাড়ীক ফাইনেন্সক দিবই লাগিব এনেকৈয়ে বহুত অন্য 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 ধৰণৰ চহী মাৰিব লগা হ'ল আৰু চহী তহী মাৰি ফাইনেল লাষ্টত আমি গাড়ীখন একবাৰ চালোঁ চব কাগজ চাগজ চহী তহী মাৰিলোঁ আৰু চহী তহী মাৰি এখন মোৰ লক্ষ্যখন লৈ ল'লোঁ কৃষ্ণ আজি পাৰে যাতে তো আৰু মোৰ নামতে থাকা আৰু কৃষ্ণ জীৱন আৰু যাতে এখন এখন মানে জীৱনটোলৈ না যায় যিমান দিন থাকে 5 বছৰ 10 বছৰ যিমান দিন থাকে এখন আৰু যাতে মোৰ এটা জীৱনটোক লাগে চলি যায় আৰু যাতে এখন একচুৱেলি জীৱনটো বুলি না যিমান দিন যায় আৰু এখানে আৰু পাৰাই মোৰ লক্ষী হ'ব আৰু তাকে যদি ভিডিঅ' চিডিঅ' কেতিয়াবা মোৰ দেখা পায় বা ভিডিঅ' চিডিঅ' যে আহে যদি কিন্তু মোৰ এখন গাড়ী লৈ মোৰ দেখা পাব কিন্তু এখন গাড়ী যদি মই পালচাৰ এন এছ ল'ম বুলি ভাবিছিলোঁ এখন লৈ মানে কি বিৰাট ভাল লাগিল কিন্তু কাম এন এছত পৰ অলপ দামটো কম আৰু প্লাছ ভাল লাগিছে মানে পাছৰ ফেচিলিটিটো কি ধুনীয়া মানে পাছত ডাবল দিশ আছে সেইফালৰ দিশ আছে এফালৰ দিশ আছে মানে সেইবিলাক ঘৰত বঢ়িয়াকৈ বেলেগ এটা ভিতৰত কেতিয়াবা বনাই দিয়া কম বাৰু কিন্তু ডাবল ABS আছে ABS মানে কি গম পায় না তাৰ ব্ৰেক মাৰিলে চচৰি মানুহ নপৰে সেনেকুৱা আৰু পাছৰ ফেচিলিটিটো লগতো এনেকুৱা 5 ইঞ্চি এনেকুৱা আগত দেখি লগতো মই এনেকুৱা কৈ আছোঁ আৰু চব চাইডে পাই বেছি দেখাই আছোঁ এয়া কেনে লাগছে বহি তোক কেনে লাগছে বহি হা ভাল লাগছে না পালচাৰতো ভাল লাগে না পালচাৰতো হ্যাঁ পালচাৰতো ভাল মাইলেজ ভাল 55 বোলে নতুনতে এ কৃষ্ণ সার্ভিসিং সার্ভিসিং ফ্রি এখানে হল বাইক কৃষ্ণ হা এখানে বাইক এখানে
ৰব ৰব মই মানে মোক পৰা উঠি চাব লাগিব না কাৰণ মই যেতিয়া লৈছোঁ মই যদি মই উঠি নাচাওঁ কেনেকুৱা লাগে কি লাগে মানে ফিলিংছ ল'ব লাগিব না যে ভাল নালাগে মই বোলে কিছু যে মাত থাকিব লাগিব কিছুমান বোলে ইমান ইমান বছৰ চলাই থাকিব লাগিব যি মই মনটো অখুচি কৰি চলাওঁ কেনে হ'ব সেইকাৰণে মইও বহি চাইছোঁ মানে বহি বহি কেনে লাগছি বহি কেনে আচৰিত গ্লাছখান চা গ্লাছখান কেনেকুৱা ষ্টাইলৰ গ্লাছখান ষ্টাইলৰ আৰু এইটো আগত দেখি যা পাছত দি যাবা আৰু এইফালে এইটো ইটো ইটো আৰু এখন ফালে মানে ডিজিটেল কমে পায় বিএছিক্সৰ বিফ'ৰ এখন ক্লাছ পি পি চি চাওঁ আৰু চাবি পাত কৰে চাওঁ আৰু চাবি পাত দিয়াৰ পাছত এনেকুৱাকৈ আহিব এনেকুৱাকৈ এনেকুৱাকৈ চেল চেল না চেল চেল ভৰাব লাগে এতিয়া ফেচিলিটি আছে জিনত অলপ দেৰিকৈ লাহেকৈ যাম কিবা দাগ চাক লাগিল নেকি নহ'ব দাগ চাক নহয় দি এইখন এনেকৈ গাড়ীখন লোৱাৰ পাছতো মানে আৰু একবাৰ একবাৰ চালোঁ এনেকৈ ঘূৰি ঘূৰি চাই থাকোঁ দেখা পাৰোঁ যে ডিম্পুৰে যে অলপ এখন লৈছিল তিনিচুকীয়াত গৈছিল যে এখন স্কুটি টাইপ বাইক এখন লৈছিল চুজুকীৰ মানে চুজুকীৰ মানে ইয়ামাহাৰ এইখনেই আছে সেইখন গাড়ী যিখন গাড়ী ডিম্পুৰে লৈছিল ভাবিছিলোঁ মই একবাৰ লওঁ নেকি কিছু মই চিন্তা কৰিলোঁ যে মোৰ কাৰণে বেটাৰ নহয় মানে মই ইমান ভাল নাপাওঁ গাড়ীখন মানে চবৰ কাৰণে চব চইছ কিন্তু মই ভাল নাপাওঁ আৰু মই ভাল নাপাওঁ কাৰণে এখন নাচাব নাচে কিন্তু মোৰ কাৰণে আৰু একবাৰ মই নিজে চাব গেলোঁ মই আৰু জালুকবাৰী পালোঁ আৰু জালুকবাৰীত ইয়াতে মানে যিহেতু ফাইনেন্সৰ কিন্তু মানে যিখিনি ফাইনেন্স কিন্তু জৰিয়ত ফাইনেন্সত লৈছোঁ কাৰণ ফাইনেন্সত চহীত এই মাৰোতে কিবা কিবি কাগজ চাগজ কৰ অলপ ভিডিঅ'টো কৰ কম হ'ল নেক্সট ভিডিঅ'ত মজাকৈ কি ৰিভিউ চিভু বঢ়িয়াকৈ দেখাম কেনেকৈ কৰিলে কি কৰে কি কৰে সকলো বিষয়ে দেখাম যে বৰ্তমান আমি জালুকবাৰীত আছোঁ জালুকবাৰীত গধূলি টাইম লিখিছোঁ অৱস্থা আৰু মানে ভূপেন হাজৰিকাৰ ৰাহাৰা এইটো আপুনি গমেই পায় ভূপেন হাজৰিকাৰ এইটো আৰু ইয়াতে মানে যিহেতু আমি বাৰাচালি ৰঙীয়াটো যাকে যাম না এনেকৈ উঠি কিনে এনেকৈ হেৰি কিনে এনেকৈ যাব লাগিব কিন্তু বৰ্তমান সেই আৰু বস্তুটো আৰু গাড়ীখনটো দেখামে গাড়ীখন মোৰ আগত লৈ গৈছে গমে পাইছে এতিয়া কথাটোলৈকে ভিডিঅ'টো ইয়াতে সামৰিম আৰু নেক্সট ভিডিঅ'ত মই ৰিভিউটো ৰখাম আৰু মোৰ ইমানেই বেয়া চলছে দিন আৰু ইমানেই বেয়া চলছে এই মই চাংখাৰী পালোঁ আৰু চাংখাৰ মানে হাজালুকবাৰীৰ পৰা এই মই ঘৰ যাব চাংখাৰী পালোঁ আৰু চাংচাৰী মানে সকলো যেন এমছ হস্পিটেল য'ত আছে চাংখাৰী পালোঁ আৰু চাংখাৰী পাওঁতে যাই থাকোঁতে তাত ঘপকৈ কাৰণে ষ্টাৰ্ট বন্ধ হৈ গ'ল আৰু ষ্টাৰ্ট বন্ধ হৈ গ'লে মই চালোঁ আৰু সেইকাৰণে মেকানিক নাপায় মেকানিক পৰা ৰখি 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 মেকানিক মেকানিক খুলিলে আৰু মেকানিক খোলাৰ পাছত মই চালোঁ চেল্ফ নহয় চেল্ফ নহয় কাৰণে ইমানেই দিন বেয়া গাড়ীখন আনিলোঁ চাওঁ অৱস্থা চাওক মই নতুন গাড়ী মই ঘৰ পোৱাই নাই যিটো মই ঘৰে পোৱা নাই ৰে ভাই কি দিন বেয়া চলিছে মই ঘৰে পোৱা নাই ঘৰ নাপাওঁতে বেটেৰী শুকাব লগা বাধ্য হৈ গ'ল কাৰণ গাড়ী নাযায় ষ্টাৰ্ট নহয় কিবা নহয় কি হ'ব এতিয়া মই কাষ্টমাৰ কেয়াৰ ফোন কৰিব একেলগে বৰ্তমান সেই নাই কালিহে কি হ'ব কিন্তু বৰ্তমান যাই পাব লাগে ঘৰ এ ভগৱান কি বেয়া চলিছে দেখোন চাওক ইমান ধুনীয়া গাড়ীখন কিনো বেয়া হ'ব লাগে চাওক মই মিছা কৰিব লাগিব বেটেৰীটো মই দেখাই দিওঁ আৰু এই চব বেটেৰীটো ইয়াতে চাৰ্জি থোৱা আছে আৰু এইটো বেটেৰী এইটো বেটেৰী চাজিত বেড হ'ব আছে বেটেৰীটো ঘৰ নাপাওঁতে দিন বেয়া চলছে আৰে ভাই মোৰ কি জীৱনে এতিয়ালৈকে দিনটো ভাত খোৱা নাই খানক আন বেজাৰ কাৰণে ইমান টকা দিছোঁ ইমান আনি কেনে টকাক লৈ আহিব এনে কথাটো দিন প্ৰথম একদিন এক ঘণ্টা এই একদিন এক ঘণ্টা বাদ দিয়া মই ঘৰ নাপাওঁতেই নট খুলিব লগা আছে ভাবকচোন সপোন এটা সপোন হৈ ৰ'ব নেকি কৃষ্ণ যাতে আৰু পাছকলৈকে বেয়া আছে নহয় আৰু কি দেখা পাইছোঁ তাৰমানে জীৱনটোত এনেকৈ এঘণ্টামান ৰখাৰ পাছত বেটেৰীটো চাৰ্জ হ'ল আৰু চাৰ্জ হোৱাৰ পাছত মানে ইয়াত মানে কি হয় মানে লগাই দিলে মানে যদি বেটেৰীটো যদি চাৰ্জটো মানে বেটেৰীটো বেয়া যদি তেতিয়াহ'লে চাৰ্জ পাতৰ কাৰণে বুজি যাব যদি চাৰ্জাৰডাল বেয়া তেনেহ'লে চাৰ্জটো নলওঁ তাৰমানে কিবা এনেকুৱা কথা বুজি পাইছে নাই সেই বেটেৰী যদি ভালে আছে চাৰ্জাৰ ভাল আছে মানে আকৌ নেক্সট হ'ব মানে অথচিলে ৰিকভাৰীটো কিন্তু যদি আৰু এতিয়া বৰ্তমান চাৰ্জাৰডাল বেয়া বেটেৰী চাৰ্জ নহ'লে আকৌ পাতি পিঠ হ'ব এনেকুৱাকৈ মানে যাব লাগিব কিন্তু তাৰ মৰ্ণিং উঠলে কথাটো গম পাম তাৰমানে মানুহটো ক'বই আপোনালোকে বুজি পাই আছে আমি কি
Petrol pump. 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 Petrol pump.